নজ্যোতি ভাইক লগ পাই বহুত ভাল লাগিল আমাৰ যোৰহাটত মেছেজৰ কথা বতৰা হৈ থাকে চিনি পাইছোঁ। আৰু আমাৰ গোটেইখিনি কাৰ্যসূচী শেষ এটা যি যি প্ৰগ্ৰেম আছে গোটেইখিনি প্ৰগ্ৰেম শেষ আৰু ইনষ্টাগ্ৰামত মই ষ্টৰি দি থাকোঁ আপোনালোকে ইনষ্টাগ্ৰামৰ ষ্টৰি চাব এইটো মোৰ ইনষ্টাগ্ৰামত আইডি আহি আছে আৰু মই ভাল লাগিছে ঠিক আছে আৰু ইনষ্টাগ্ৰাম আৰু আমাৰ গোটেইখিনি কাৰ্যসূচী সেই গোটেইখিনি প্ৰগ্ৰেম আমাৰ ইয়াতে কৰা শেষ হৈ গ'ল এতিয়া ইয়াৰ পৰা আমি ধুনীয়াকৈ ওলাই দিম আৰু মই ইনষ্টাগ্ৰামত ষ্টৰি দি থাকোঁ যোৱাকালি ইয়াতে যোৰহাট অহাৰ আগতে ইনষ্টাগ্ৰামত ষ্টৰি দিছিলোঁ ইনষ্টাগ্ৰামৰ আইডিটো আহি আছে আপোনালোকে যোনজনে নাই ইনষ্টাগ্ৰামত দি ল'ব আৰু লগতে ইনষ্টাগ্ৰামত দিছোঁ ষ্টৰিত আৰু আমাৰ নেক্সট ষ্টেপত যোনজনে আৰু যোৰহাটৰ অকণমান আমাৰ নেক্সট চাই লওক খানাটো খাই যাব লাগে ন বলা তেল খাই যাব ন পাপৰটো খাই দিওঁ চাই ল'ব লাগিব নায়ান্নিক
তো নয়নজ্যোতি ভাইক চেনেলৰ নাম হৈছে এনজেন নয়নিক, আপোনালোকে সাবস্ক্রাইব কৰিব, আমাৰ চেনেল সাপোর্ট কৰিছে, ভাইক সাপোর্ট কৰি যাব, পুৰা ভিডিঅ' ভিডিঅ' মজা মজা ভিডিঅ' দি আছে। তো বন্ধুসকল, এতিয়া আমি খানাটো খাই লওঁ। এতিয়া বিকাশ দাও বহিলে খানা খাবলৈ, আৰু এয়া মই বহি লৈছোঁ প্লেট লৈ। তো চাই লওক ভিডিঅ'টো, থেংক ইউ। বহুত বহুত বেছি ভাল লাগিল, নৱবৰ্ষৰ শুভেচ্ছা থাকিল সকলোকে, আৰু লগ পাই বহুত বেছি ভাল লাগিল। আপোনাৰ বেছি চেষ্টা থাকিলোঁ মোৰ ফালৰ পৰা। অ' ফ্ৰেণ্ডছ, আমি বাহিৰলৈ ওলাই আহিলোঁ খানা খাই মেলি, আৰু এতিয়া জিৰণি হোটেলৰ বাহিৰত ৰৈ আছোঁ। ইয়াত চব গাড়ী পৰিৱেশটো দেখাই দিছোঁ আপোনালোকক, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। থেংক ইউ। আৰু এয়া বিকাশ দাহত যাবলৈ ওলাইছে গুৱাহাটীলৈ, আৰু তাৰ লগত সমীৰণ আহিছে আৰু পৃথিৱীৰাজ ব্লগ আহিছে লগত। তো ফ্ৰেণ্ডছ, বিকাশ দা ইয়াত যাবলৈ ওলাইছে, গাড়ী উলিয়াইছে ইয়াত যাবলৈ। বিকাশ দা এতিয়া গুৱাহাটী যাবগৈ আৰু ময়ো ঘৰলৈ যামগৈ। আৰু যদি ভিডিঅ'টো শেষলৈকে চাই আছে, তো ভিডিঅ'টো লাইক এটা মাৰি দিব আৰু কমেণ্ট এটা কৰি দিব। তো ভিডিঅ'টো চাই থাকক। বাকী ভাল লাগিলে আজি বহুত বিকাশ দাক লগ পায়, আৰু প্ৰথমবাৰ লগ পালোঁ বিকাশ দাক, বহুত ভাল লাগিলে। বিকাশ দা বহুত Bye bye.